জামগুৰি হাটৰ দুখন গাঁৱত কণ্টেইনমেণ্ট জ'ন ঘোষণা। 60গৰাকী লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰে। শোণিতপুৰ জিলাৰ জামগুৰি হাটৰ 2নং বৰ্দিকৰাই মিউৰি আৰু 1নং বৰ্দিকৰাই গাঁৱত চিকিৎসা বিভাগৰ লোকে আজি কোভিড টেষ্ট কৰাত 60জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। ইয়াৰ পিছতে প্ৰশাসনে দুখন গাঁৱকে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰে। বৰ্দিকৰাই চাব চেণ্টাৰৰ ইষ্টাব্লিছি অভিজিত ভূঞা, ANN ছিষ্টাৰ ৰাধিকা কাৰ্কীয়ে প্ৰশাসন তথা চিকিৎসা বিভাগৰ লোকসকলক বিশেষভাৱে সহায় সহযোগিতা কৰি অহা পৰিলক্ষিত হৈছে। জামগুৰিহাৰৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট। অধীনত দুখনকৈ গাঁও বৰদিকৰাই মিৰি আৰু এখন বৰদিকৰাই মিৰি আৰু 1নং বৰদিকৰাই দুইখন গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। আমি সমগ্ৰ এই বৃহৎ বৰদিকৰাই অঞ্চলত যথেষ্টকৈ আমি ৰেপিড এণ্টিজেন টেষ্ট কৰিছোঁ আৰু তাৰ ফলত আমি এই অঞ্চলটোত আমি দুটা দিনত প্ৰায় 24টা কেছ পজিটিভ পাইছোঁ। তেনেকৈ 1নং বৰদিকৰাইত আমি এদিনত 8টা এদিনত 11টা যথেষ্ট কেছ পাইছোঁ আৰু সেই দিশলৈ চাই পজিটিভিটি হাৰটো যথেষ্ট বেছি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ প্ৰশাসনে এই দুইখন গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। আমাৰ এই ক্ষেত্ৰত আমাৰ কালি আমাৰ চাৰ্কুল অফিচাৰ ছাৰ আহিছিলে, আমাৰ ইয়াত অঞ্চলৰ গাঁওবুঢ়া, VDP, মেডিকেলৰ ষ্টাফ, আশা সকলো আছে আৰু অঞ্চলৰ ৰাইজক আমি অনুৰোধ জনাইছোঁ যে এই ক'ভিডৰ এই পৰিস্থিতিত, বিপদজনক পৰিস্থিতিত, যাতে সকলোৱে আমাৰ চৰকাৰে যিখিনি গাইডলাইন দিছে সেই গাইডলাইনসমূহ ৰক্ষা কৰি মানি চলি আমাৰ অঞ্চলটোক ক'ভিডৰ ভয়াৱহতাৰ পৰা ৰক্ষা কৰিব লাগে। আমি দেখিছোঁ বহু ক্ষেত্ৰত আমাৰ ক'ভিডৰ প্ৰট'কল মানি আমি পৰিলক্ষিত হোৱা নাই, তাৰ ফলশ্ৰুতিত আজি আমাৰ এই অঞ্চলটোত যথেষ্ট সংখ্যক পজিটিভিটিৰ হাৰটো বাঢ়িছে। গতিকে আমি আপোনালোকৰ মাধ্যমেৰে আমি অঞ্চলটোক তথা সমগ্ৰ শোণিতপুৰ বা অসমবাসীক অনুৰোধ জনাইছোঁ যে চৰকাৰে যিখিনি SOP দিছে, গাইডলাইন দিছে, সেই সকলোখিনি প্ৰট'কল ৰক্ষা কৰি তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰক, মাস্ক পৰিধান কৰক, হেণ্ড চেনিটাইজ কৰক, এই সমগ্ৰ বিষয়খিনি মানি চলি নিজকে আৰু সমগ্ৰ অঞ্চলটোক ক'ভিডৰ ভয়াৱহতাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আমাৰ মাজত আমাৰ ৰঙাচুকুৱা SDৰ MO বাইদেউ আমাৰ উপস্থিত আছে, তেখেতে আপোনালোকক দুই এষাৰ ক'ব। বাইদেউ হওক তাকে এতিয়াতো আপোনালোকে গমেই পাইছে এইটো বৰদিকৰাই মিৰি গাঁৱটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষিত হৈছে। একচুৱেলি ইয়াতে আমি এইটো আগৰ পৰাই কোৱা হৈ আছিলে, প্ৰশাসনকো কোৱা হৈ আছিলে, আমাৰ চাৰ্কেল অফিচাৰ আকাশ ছাৰ যোন আছে তেওঁকো আৰু OC জামগুৰি ছাৰক মই ৰিপিটেডলি কৈ আছিলোঁ যে এনেকৈ বৰদিকৰাই এনেকৈ বহুত দাদা কেছেছ ওলাই আছে, ডেইলি এজন এজন পজিটিভ ওলাই আছে, মানে বহুত। আৰু মই লাষ্ট ইয়াৰো আমি ইয়াতে পাই থৈছোঁ ন অভিজিতদা, আমি এজন যিজন আছিলে দিনেশ শ্ব' নামৰ, তেওঁৰ লগতে মানে গম পাই গৈছোঁ মই লাষ্ট ইয়াৰ ডিল কৰি যে মানুহখিনি নামানে ক'ভিড প্ৰট'কল নামানে, লাষ্ট ইয়াৰ বহুত এনেকুৱা কাজিয়া টাইপৰ হৈ গ'ল মানে অলপমান। যথেষ্টখিনি বেংকক ধৰি বা বজাৰ হাটত এতিয়াও বহুত লোকে মাস্ক পৰিধান নকৰে, নাই এতিয়া মানে নামানে কি ক'ম মানে। এতিয়া চাওক ইমান যদি এটা আমি দুবছৰ ধৰি এটা বেমাৰক লৈ যুঁজি আছোঁ হা, আমাৰ মেডিকেলৰ মানুহখিনিয়ে ইমান কষ্ট কৰি আছে, বাকীবোৰ মানুহ কথা নকওঁ যেনিবা, ইমান ডক্টৰ্ছে হওক, আশা বাইদেউসকলে হওক, ডেইলি ডেইলি গৈ নিজৰ লাইফটো ৰিস্কত আনি কিনে এই বেমাৰটোৰ লগত যুঁজি আছে মানুহখিনিয়ে। ঠিক আছে একমাহ দুমাহ ছমাহ নেমানিলে, একবছৰ নেমানিলে, দুবছৰে হ'ব এতিয়া ক'ব গ'লে, এতিয়াতো মানিব লাগে ন। কিন্তু কিছুমান মানুহ এতিয়াও আছে যোনে ভাবে কি ক'ভিডটো নাই হা, কৰোণাটো চাগে এইটো কিবা ড্ৰামা নেকি, এনেকৈ কিবা ভাবে মানে নাটক নেকি, কিন্তু সেইটো নহয় একচুৱেলি হা। যেতিয়া বহুত মানুহ ইমান মৰিছে, কিমান ডক্টৰেতো চাব গ'লে 100 পাৰ হৈ গৈছে, সিহঁতে বেলেগক ছাৰ্ভ কৰি মৰিছে হা, যে বেলেগক ট্ৰিটমেণ্ট কৰি মৰিছে, সেইকাৰণে এতিয়া মানে এটলিষ্ট হাই টাইম হৈ গৈছে কি মানুহে বুজিব লাগে আৰু হা। আৰু ইয়াতে মই দেখিছোঁ এতিয়া ৰঙাচুকুৱা এৰিয়াত মই লাষ্ট 1 ইয়াৰ ধৰি ছাৰ্ভ কৰি আছোঁ, তাতে মানে প্ৰায়খিনি জেগাই ভাল হা, মানুহখিনিয়ে মানে মানে নেপালী পপুলেশ্যন বেছি আছে। কিন্তু লাষ্ট ইয়াৰ মই ইয়াতে আহোঁতে তেতিয়া দেখিলোঁ কি বৰদিকৰাই মিৰি গাঁৱটো যিখিনি ট্ৰাইবেল মানুহ আছে
সেইখিনি অলপমান মানে সিহঁতি অলপমান ভাবে কি চাগে কৰোণাটো নাই নেকি, এইটো কিবা নাটক নেকি। সেইকাৰণে এতিয়াও আজি সিহঁতি সেইটোৰ ফলাফল মানে সেইটো পাইছে, সিহঁতি ৰিজাল্টটো পাইছে যে সিহঁতি নামানা কাৰণে যে এই জেগাটো এতিয়া কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষিত হৈছে। এই কণ্টেইনমেণ্ট জ'ন কৰাটো একচুৱেলি পটককৈ ভাবিবলগীয়া কথা হৈ যায়, কাৰণ কি কণ্টেইনমেণ্ট এটা জেগা কণ্টেইনমেণ্ট জ'ন কৰিলে বহুতখিনি কথা আহি পৰে। তাতে মানুহখিনিক ৰাচন দিয়া, খানা দিয়া, সেই হিচাপত আমাৰ এছ ডি এম ছাৰ যোন আছিলে তেওঁৰ লগতো মোৰ ডিছকাশ্যন হৈছিলে যে এনেকৈ এনেকৈতো এইখিনি অলপ দিগদাৰ হৈ যায়, আৰু বৰদিকৰা এৰিয়াটো বহুত ডাঙৰ এৰিয়া হয়। মইতো ইয়াতে নতুনকৈ মানে প্ৰায় একবছৰ মানে হৈছে আহা, তো তেওঁ কোৱা মতে কি বহুত ডাঙৰ এৰিয়া হয়, তো পটককৈ এনেকৈ কণ্টেইনমেণ্ট কৰিব নোৱাৰি। যদি 10% এটা জেগাত যদি 10%মান হৈ গৈছে তেতিয়া আমি সেইটো জেগা কৰিব পাৰোঁ। এতিয়াতো প্ৰায় বহুতখিনিয়ে মেক্সিমামখিনি কভাৰ হৈ গৈছে, চ' এতিয়া থেংকফুলি এইটো কণ্টেইনমেণ্ট হৈ গ'ল। আৰু এতিয়া চাগে মানুহখিনি এটলিষ্ট মানিব হোপফুলি। কিমানজন লোকক পোৱা গৈছে? কিমান হ'ব টোটেল আমাৰ? 30 ইয়াতে আছে, 30 ইয়াতে আছে। অঁ, আৰু আমাৰ আৰু এখন এক নম্বৰ বৰ্ডিকাই তাতেও সেইটো আছে, 30ৰ ওপৰ আছে। ডেইলি হৈ আছে আমাৰ ইয়াতে, ৰিপিটেডলি আমাৰ ৰঙা চকুৱা টেষ্টিং কৰিব যায়, বা ইয়াতে বৰ্ডিকাই চাব চেণ্টাৰত কৰে। সেইদিনাখনতো মই আচৰিত মানিছোঁ, পৰহি প্ৰায় 14 একেলগে পজিটিভ আহিছে। হাঁ, তো এইটো কিহৰ কাৰণে হ'ব পাইছে? নিশ্চয় মানুহখিনি নামানিব লাগিব। হাঁ, কোনোবা এজন এইটো ক'ভিড প্ৰট'কল মানিলে ঠিক আছে, এজন দুজনৰ ওলাব পাৰে, কিবা কাৰণত ওলাই যায়, কিন্তু 14 একেলগে বা তাৰ নেক্সট দিনাখন আকৌ 6-7 একেলগে ওলাই যায়, এইটোতো আচৰিত কথা ন? তো এইটো মানে আমাক ভাবিবলৈ বাধ্য কৰি দিছে কি নাই, এইখিনি মানুহখিনিয়েতো ডেফিনেটলি প্ৰট'কল মানা নাই। হাঁ, মাস্ক পৰিধান কৰা বা হাত চেনিটাইজ কৰা, উল্টা মই দেখিব পাইছোঁ কি আমাৰ আশাখিনিয়ে যেতিয়া গাঁৱত আহে বা মানুহখিনিক বুজায় কি ভেকচিনেট কৰোঁ, ইয়াৰে চাগে মেক্সিমাম পপুলেশ্যন ভেকচিনো লোৱা নাই চাগে ন অভিজিতা? অঁ অঁ আছে, কিছুমান মানে পপুলেশ্যন এনেকুৱা আছে যোনে মানে বিশ্বাসে নকৰে কি ভেকচিন ল'লে কিবা হ'ব নেকি, এনেকুৱা টাইপভাৱে মানে সন্দেহ সোমাই আছে। সিহঁতি ক'ভিডকে নামানে সিহঁতি ভেকচিনটো কি বিশ্বাস কৰিব, হয়নে নাই? যোনে অঁ যোনে ক'ভিডৰ কথাটো ভাবে বা গম পাইছে এতিয়া যে কৰোণা এনেকুৱা বেমাৰ আহিছে, আমি সেইটোৰ কাৰণে ডিফেন্সৰ কাৰণে আমি ভেকচিনটো ল'ব লাগিব, সিহঁতিয়ে ভেকচিন ল'ব যাব। হাঁ, এতিয়া তথাপিও চাগে এতিয়া যিহেতুকে কণ্টেইনমেণ্ট কৰা হৈছে, মই ভাবোঁ কি মানুহখিনিয়ে হোপফুলি এতিয়া ভাবিব অলপমান। প্ৰশাসনক আপুনি কিবা অনুৰোধ কৰিব নেকি? প্ৰশাসনক মই এয়াই আবেলিও বহুত লোকে ইভিনিং ৱাক কৰা দেখা যায় তেনেকুৱা ধৰণৰ, এতিয়া মই প্ৰশাসনক এয়াই অনুৰোধ কৰিম যে যিহেতুকে সেইটো কণ্টেইনমেণ্ট জ'ন কৰা হৈছে আৰু এটা মানে ওপৰৰ পৰা এটা অৰ্ডাৰ আহিছে এইটো জেগা কণ্টেইনমেণ্ট কৰিবলৈ, মানুহখিনিয়ে যাতে ষ্ট্ৰিক্টলি প্ৰট'কলটো এতিয়াৰ পৰা মানে। হাঁ, আৰু এনেকুৱা হ'ব পাৰে কি ইভিনিঙৰ টাইমত যেতিয়া আমাৰ মানুহখিনি নাথাকে বা মেডিকেল টীম নাথাকে, সিহঁতে উলংঘন কৰিব ট্ৰাই কৰিব পাৰে, তো সেইটো বস্তু যাতে প্ৰশাসনে চায়। হাঁ, কাৰণ কি গোটেইখিনি বস্তু আমাৰ মেডিকেল টীমে এনেও কভাৰ কৰিব নোৱাৰে, তো এইটো বস্তুত আমাৰ প্ৰশাসনকো অলপমান হেল্প লাগিব, সিহঁতৰ সহায়ৰ বাহিৰে আমি কৰিবলৈ দিগদাৰ হ'ব। গাঁওবুঢ়া বা বিডিপি ছেক্ৰেটাৰী দাদাসকলক মই এইটোৱে ক'ব বিচাৰিম যে আপোনালোকে যিহেতুকে গাঁওখনত থাকে প্ৰত্যেক সময়তে আপোনালোকে ইয়াতে থাকে, উপস্থিত থাকে, তো আপোনালোকৰ কাৰণে বেছি সুবিধা হ'ব কি মানুহখিনি আপোনালোকে যিহেতুকে চিনি পায় ইমান দিন ধৰি সিহঁতক বুজাবলৈ, চাগে সিহঁতৰ অলপমান বেছি সুবিধা হ'ব, আমাতকৈ বেছি কথাটো চাগে সিহঁতৰ কথাটো মানিব। আৰু শেষত আমি এইটোৱে বিচাৰোঁ কি গোটেই মানুহখিনি ভালে থাকক আৰু চবৰে ভালটোৱে আমি অভিয়াছলি ভাবিম, সেইটো কাৰণে আমি ইমান দিনৰ পৰা কৰি আহিছোঁ। আৰু আগলৈকে যাতে আমি এতিয়ালৈকে যিখিনি পজিটিভ হ'ল হ'ল, আগলৈকে যাতে এইটো বৃদ্ধি নহয় আমি সেইটোৱে তুলনা মানে আশা কৰিম আৰু। ধন্যবাদ।